নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এইকেইদিন এটা ৰিকুৱেষ্ট বৰকৈ পাই আছোঁ, যদি কিবা কাৰণত ছাত্ৰ ছাত্ৰীৰ ফটো এখন ভুলকৈ আপলোড হয় বা শিক্ষক বা শিক্ষয়িত্ৰী এজনৰ ফটো যদি ভুলকৈ আপলোড হয় তেতিয়াহ'লে কেনেকুৱা ধৰণে শুদ্ধ কৰিব পাৰি বা নাম ভুল হ'লে কেনেকুৱা ধৰণে এনৰোলমেণ্ট কৰাৰ ক্ষেত্ৰত ভুল হ'লে কেনেকুৱা ধৰণে শুদ্ধ কৰিব পাৰি, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে সেই কথাটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব আৰু এতিয়ালৈকে যদি নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা, এই নলিনীকান্ত ডেকা ফেচবুক পেজত আমি ইউটিউবত আপলোড কৰা সকলোবিলাক ভিডিঅ' বা আন কিছু খবৰ, শিক্ষাৰ লগত জড়িত খবৰ যিবিলাক নেকি শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী, তাত আমি আপলোড কৰোঁ। গতিকে আপুনি যদি আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা এতিয়ালৈকে ফ'ল' কৰা নাই অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া। ছাৰ বাইদেউসকল, প্ৰথমতে যদি আপোনাৰ যিকোনো এই ফটো ভুল হৈছে শুদ্ধ কৰিব লাগে, যদি শিক্ষকৰ ভুল হৈছে তেতিয়াহ'লে এই যে ৰঙা কাৰ্চিন দেখিছে টিচাৰ এণ্ড ষ্টাফ তাত ক্লিক কৰিব লাগিব, আৰু যদি ছাত্ৰ ছাত্ৰীৰ ভুল হৈছে তেতিয়াহ'লে তলৰ যিটো অপশ্যন ষ্টুডেণ্ট মেনেজমেণ্ট তাত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে নিশ্চয় জানে, মই লগ ইন কৰাৰ কথাটো কোৱা নাই কাৰণ ইতিমধ্যে আপোনালোকে লগ ইন কৰাৰ কথাখিনি জানেই। ইয়াত ক্লিক কৰাৰ পিছত কি কৰিব লাগিব সেইটো আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক। ইয়াত ক্লিক কৰাৰ পিছত চাওক, যেতিয়া আপোনালোকে টিচাৰ আৰু ষ্টাফত ক্লিক কৰিব তেতিয়া ভালেকেইটিও অপশ্যন ওলাব। আপোনালোকে চাওক, টিচাৰ এণ্ড ষ্টাফ লিষ্টিং, টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যন, এই ইনএক্টিভ টিচাৰ এণ্ড ষ্টাফ লিষ্টিং, এনেকুৱা ধৰণে বিভিন্ন আহিব। আপুনি প্ৰথম যিটো অপশ্যন টিচাৰ এণ্ড ষ্টাফ লিষ্টিং তাত আপুনি ক্লিক কৰক। যেতিয়া আপুনি টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ নিৰ্দিষ্ট আপোনালোকৰ বিদ্যালয়ত যিমান শিক্ষক আছে সেই শিক্ষকসকলৰ নাম ওলাব, আৰু ষ্টুডেণ্টৰ ক্ষেত্ৰত যাব লাগিলেও এনেকুৱা ধৰণে ষ্টুডেণ্ট লিষ্টিঙত যেতিয়া ক্লিক কৰিব, ক্লিক কৰিলে আপোনালোকৰ বিদ্যালয়ত যিমানজন ছাত্ৰ ছাত্ৰী আছে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰে নাম ওলাই পৰিব। শিক্ষকৰে হওক বা ছাত্ৰ ছাত্ৰীৰে হওক, যেতিয়া আপুনি এই টিচাৰ লিষ্টিং আৰু ষ্টুডেণ্ট লিষ্টিঙত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে সেই শিক্ষক বা শিক্ষয়িত্ৰীজনৰ বা ছাত্ৰ বা ছাত্ৰীজনৰ একেবাৰে সোঁ ছাইডত, আপোনালোকে মন কৰিব, একেবাৰে সোঁ ছাইডত এনেকুৱা ধৰণৰ এটি অপশ্যন পাব, ছিলেক্ট একশ্যন। আপোনালোকে কি কৰিব লাগিব, এই ছিলেক্ট একশ্যন যিটো অপশ্যন, এই অপশ্যনটোত ক্লিক কৰিব লাগিব। আৰু ক্লিক কৰিলে ইয়াত চাৰিটা অপশ্যন ওলাব, ইয়াতে আপোনালোকৰ চাৰিটা নহয় পাঁচটা অপশ্যন ওলাব, ভিউ, ইডিট, ট্ৰেন্সফাৰ আৰু আপডেট ষ্টেটাছ। আৰু তলত একেবাৰে চাওক, ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্ট। এতিয়া আপুনি কি কৰক, ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্টত ক্লিক কৰি দিয়ক। যেতিয়া আপুনি ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্টত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপুনি ৰিকুৱেষ্ট কৰা হ'ল আৰু আপোনাৰ ৰিকুৱেষ্টটো কালৈকে গুচি যাব, আপোনাৰ কনচাৰ্ণ চি আৰ চি কোঅৰ্ডিনেটৰজনৰলৈকে গুচি যাব। অৰ্থাৎ 12খন বা 10খন বিদ্যালয়ৰ ওপৰত যি চি আৰ চি কোঅৰ্ডিনেটৰ থাকে সেই চি আৰ চি কোঅৰ্ডিনেটৰলৈকে গুচি যাব। এতিয়া ইয়াৰ পিছত আপোনাৰ কৰিবলগীয়া নাথাকে, ইয়াৰ পিছত আপুনি কি কৰিব লাগিব, আপুনি আপোনাৰ কনচাৰ্ণ চি আৰ চি কোঅৰ্ডিনেটৰজনক কওক যে কি ছাৰ, মই আপোনাৰ এটা এই ৰি এনৰোলমেণ্টৰ কাৰণে ৰিকুৱেষ্ট পঠাইছোঁ, আপুনি সেইটো এপ্ৰুভ কৰক। এইটো কিন্তু কনচাৰ্ণ চি আৰ চি কোঅৰ্ডিনেটৰজনেহে এপ্ৰুভ কৰিব পাৰিব। আপোনালোকৰ বিদ্যালয়বিলাকত যেনেকুৱা ধৰণে একো একোটা লগিন আছে, চি আৰ চি কোঅৰ্ডিনেটৰসকলৰো একো একোটা লগিন আছে, এতিয়া চি আৰ চি কোঅৰ্ডিনেটৰজনে তেখেতৰ লগিনৰ জৰিয়তে এণ্ট্ৰি হৈ তেখেতে এপ্ৰুভ কৰিব লাগিব। এই এপ্ৰুভ কৰা প্ৰচিডিঅ'ৰটো মই দেখুৱাই দিছোঁ, কিবা কাৰণত কোনোবাজন চি আৰ চি কোঅৰ্ডিনেটৰ জৰিয়তে যদি এই কথাখিনি নাজানে, আপুনি কি কৰিব পাৰিব, তেওঁক এই কথাখিনি বা এই ভিডিঅ'টো তেখেতক আপুনি দেখুৱাই দিব পাৰিব। যেতিয়া আপুনি ৰি এনৰোলমেণ্টৰ কাৰণে ক্লিক কৰিব, ক্লিক কৰাৰ সময়ত ইয়াতে এটা ৰিজন আহিব, মানে কাৰণ দিব লাগিব কিহৰ কাৰণে ৰি এনৰোলমেণ্ট কৰিব লাগে, ফটোখন ভুল হৈছে, ফটোখন বেয়া হৈছে বা কি হৈছে, যিটো কাৰণ হয় সেই কাৰণটো ইয়াতে দিয়ক। দিয়াৰ লগে লগে ছাবমিট কৰি দিয়ক। যেতিয়া আপুনি ছাবমিট কৰিব তেতিয়া ইয়াতে চাওক ৰি এনৰোলমেণ্ট ৰিকুৱেষ্টেড ছাকচেছফুলি বুলি আহিব, অৰ্থাৎ আপোনাৰ যিটো ৰিকুৱেষ্টটো ছাকচেছফুলি মানে এপ্লাই কৰা হৈ গ'ল, ছাকচেছফুলি গ'ল। এতিয়া আকৌ কি কৰিব লাগিব, এতিয়া কনচাৰ্ণ চি আৰ চি কোঅৰ্ডিনেটৰজনে তেখেতৰ যিটো এই শিক্ষা সেতু পৰ্টেলৰ তেখেতৰ ইউজাৰ আইডিৰে সেইটো খুলি তলত এটা অপশ্যন আছে ষ্টাফ এনৰোলমেণ্ট ৰিকুৱেষ্ট, অৰ্থাৎ
আপুনি পঠোৱা ৰিকুৱেষ্টখিনি ইয়াতে শ্ব' হ'ব। কাৰ পৰ্টেলত মানে কাৰ লিংক হেৰিত চি আৰ চি কোঅৰ্ডিনেটৰজনে যেতিয়া শিক্ষা সেতু পৰ্টেলত তেখেতৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডৰ জৰিয়তে লগ ইন কৰিব তেতিয়া তেওঁ শ্ব' কৰিব। যেতিয়া ইয়াতে চাওক ষ্টাফ এনৰোলমেণ্ট ৰিকুৱেষ্টত ক্লিক কৰা হ'ব তেতিয়া এই ষ্টাফজনৰ নাম ইয়াতে আহি যাব, অৰ্থাৎ যিজন শিক্ষকৰ কাৰণে ৰিকুৱেষ্ট কৰা হৈছে সেই শিক্ষকজনৰ নামটো ইয়াতে আহি যাব। আৰু ইয়াতে দুটা অপশ্যন পাব, এটা ৰিকুৱেষ্ট, এটা একচেপ্ট, এটা ৰিজেক্ট। এতিয়া কনচাৰ্ণ চি আৰ চি কোঅৰ্ডিনেটৰজনে ৰিকুৱেষ্টটোৰ ওপৰত বেছ কৰি ৰিকুৱেষ্টটো শুদ্ধ নে অশুদ্ধ তাৰ ওপৰত বেছ কৰি একচেপ্ট কৰিব আৰু ৰিজেক্ট কৰিব। আৰু একচেপ্ট বা ৰিজেক্ট কৰাৰ লগে লগে ইয়াতে এনেকুৱা ধৰণে এটা আহিব, আপুনি যদি একচেপ্টত ক্লিক কৰে, ক্লিক কৰাৰ লগে লগে এপ্ৰুভ বা কেনচেল, যদি এপ্ৰুভ কৰি দিয়ে, এপ্ৰুভ কৰি দিয়াৰ লগে লগে কি হ'ব, সেই শিক্ষক বা শিক্ষয়িত্ৰীজনৰ নাম নিৰ্দিষ্ট ঠাইৰ পৰা নোহোৱা হৈ যাব। অৰ্থাৎ ইয়াতে চাওক ষ্টাফ এনৰোলমেণ্ট ৰিকুৱেষ্টত এতিয়া কোনো শিক্ষক শিক্ষয়িত্ৰীৰ নাম নাই। গতিকে এনেকুৱা ধৰণে এজন ছাত্ৰ ছাত্ৰীৰ বা এজন শিক্ষক শিক্ষয়িত্ৰীৰ ফটো যদি ভুলকৈ আপলোড হয় তাক কি কৰিব পাৰি, সলনি কৰিব পাৰি। চাব বাইদেউসকল, আপোনালোকে আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা ফ'ল' কৰিবৰ কাৰণে নাপাহৰিব। তাত আমি ইউটিউবত দিয়া সকলোবোৰ ভিডিঅ' বা আন খবৰসমূহ নিয়মিতভাৱে দিবৰ কাৰণে চেষ্টা কৰোঁ। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।